যিসকলে মোক বেয়া পায় বা ভাল পায় এইটো বেলেগ কথা, কিন্তু আজি মোৰ জন্মদিন শুভেচ্ছা উপলক্ষে আপোনালোক সকলে কমেন্ট বক্সত হেপি বাৰ্থডে টু ইউ বুলি এটা কমেন্ট মই আপোনালোকৰ পৰা বিচাৰিছোঁ। হেল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। মই জাহিদ আৰু আপোনালোকে চাই আছে ফ্ৰম আসামৰ এটি অন্যতম ব্লগ। চ' গাইজ, আজিৰ ব্লগটি একেবাৰে মানে বেলেগতকৈ বেলেগ হ'বলৈ গৈ আছে, মানে মোৰ কাৰণে স্পেচিয়েল এটি ব্লগ ভিডিঅ'। তো গাইজ, পিছফালে চাব পাৰিছে ডেকৰেশ্যনৰ কাম চলি আছে। এইফালে কিন্তু আমাৰ দাদাসকলে একদম ভালকৈ কাম কৰি আছে, একান্ত মনেৰে কাম কৰি আছে। আৰু মই আজি আপোনালোকক কৈ আছোঁ কিয় কাম কৰি আছে। হয়তো বহুতে ভাবিছে কি জানি জাহিদা আকৌ কি কৰি আছে এইবোৰ মেজিত আহি। মানে গাইজ, আজিৰ তাৰিখত মানে আজি 8 আগষ্ট 2023, অৰ্থাৎ 8 আগষ্ট তাৰিখে মোৰ জন্ম হৈছিল, মানে এই পৃথিৱীখনত মই আহিছোঁ 8 আগষ্ট তাৰিখে। তো ভাবিছোঁ যে 8 আগষ্ট তাৰিখে যদি মই আহিছোঁ, সেইবাবে মই মোৰ জন্মদিন উপলক্ষে মানে বাৰ্থডে চেলিব্ৰেশ্যন কৰিম। আৰু তাৰ কাৰণে মোৰ লগত কোন কোন আছে, কোন কোন সহযোগিতা কৰি আছে, কিমানখিনি কাম প্ৰিপাৰেশ্যন কৰিছোঁ সম্পূৰ্ণ আপোনালোকক দেখুৱাই আছোঁ, ঠিক আছে। আৰু মানুহ আহি আছে আৰু আপোনালোকে আহিব। হয়তো মই বহুতকে ইনভাইট কৰিব পৰা নাই, মোৰ প্ৰায় 2,18,000, অৰ্থাৎ 2,18,000 অধিক ফলোৱাৰ্ছ আছে। সকলোকে মই ইনভাইট কৰিব পৰা নাই, তাৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ আপোনালোক সকলোকে। মই মোৰ জন্মদিনৰ ইনভাইট কৰিছোঁ, আপোনালোকে আহিব মেজি ৰিজৰ্টত আবেলি 3 বজাৰ পৰা আপ টু 6, 7, 8, 9 যিমানখিনিলৈ আমি চলাব পাৰোঁ, সন্ধিয়ালৈ আমি চলাম। আৰু ইয়াতে কি কি কাম চলি আছে, আৰু প্ৰথমতে চিনাকি কৰিছোঁ এজন কোন, এইজন মানে ৰাহুল, মানে মোৰ ভাইটি, মানে দেখাত কিন্তু অকণমান মানে ডাঙৰ হ'লেও কিন্তু মোৰ ভাইটি হয়, ঠিক আছে, যিহেতু মোতকৈ বয়সৰ সৰু। তো এইফালে চাব পাৰিছে, এইফালে চাওক আপোনালোকে, এইফালে যিটো চাৰ্কেল বনাইছে তেওঁলোকে বাৰ্থডেৰ কাৰণে চাৰ্কেল, এইফালে ৰাহুল, ৰাহুল খালী লাজ কৰে, এইটো চাৰ্কেল বনাই আছে। আৰু ইয়াক কিন্তু সম্পূৰ্ণ কিন্তু আইডিয়া মোৰ এজনী স্পেচিয়েলি এজনী আইডিয়া দিছে, আৰু তেওঁৰ মানে ডিচিশ্যনত এইবোৰ হৈ আছে। চ' তাৰ কাৰণে থেংক ইউ ছ' মাছ। আৰু তেওঁ মোৰ কাৰণে বহুত কিবা কিবি কৰিছে, মই ক'বলৈ যোৱা নাই, যিহেতু আপোনজনীয়ে যদি মোৰ কাৰণে কিবা কৰে সেইটো আমি ক'ব নোৱাৰিম, যিমান কৰিলেও কিন্তু কম হয়, হয়নে নাই? আৰু এইফালে চাওক আমাৰ যিটো চাৰ্কেল, ইয়াতে আমাৰ বাৰ্থডেৰ যিখিনি ডেকৰেশ্যন কৰিব লাগে ইয়াতে কৰিব। আৰু ইয়াতে চাওক কাম কৰি আছে দাদাসকলে, দুজনে দাদা, মই শুনিম তেওঁলোকক কেনেকুৱা আজি তেওঁলোকৰ মনটো। আচ্ছা দাদা, কেনেকুৱা লাগি আছে? অলপমান ভাল লাগি আছে, ভাল লাগি আছে ন, ভাল লাগি আছে না? মোকতো চিনি পায়, চিনি পায়। আৰু ইয়াতে দুই দাদা একদম ভালভাৱে কাম কৰি আছে। আৰু এইফালে চাওক, মানে কেমেৰামেন আহিব, একদম প্ৰফেচনেল কেমেৰা লৈ আহিব, মানে ফটোশ্বুট কৰিব। তাৰপিছত খোৱা লোৱাৰ ব্যৱস্থা কৰিছোঁ আমি, সম্পূৰ্ণ কৰিছোঁ। আৰু খোৱা লোৱা মেইনটেইন কৰিব ৰাহুল, মানে ভাইটিয়ে মেইনটেইন কৰিব। আৰু যিখিনি বাকী কাম আছে, মানুহক আনি কেনেকৈ বহাব লাগে সেইখিনি কৰিব বাকী এজন, আৰু আন এজন আছে এইফালে এইফালে, মানে এইকেইজন চব কিন্তু মোৰ মানে ইনভাইট কৰিছে, তেওঁলোকে আহিছে। আৰু ইয়াতে কাৰ্পেট হেৰি কৰি আছে, ইয়াত চাওক, ইয়াত চাব পাৰিছে, কাৰ্পেট বিচাৰি দিছে, কাৰ্পেট পাৰি দিছে, ইয়াত চাব পাৰিছে। আৰু এইখিনিতে আমাৰ মেইন যি ডেকৰেশ্যন হ'ব এইখিনিতে হ'ব। আৰু কেমেৰা এইফালে ঘূৰা, বাৰ্থডে দিনতো কাজিয়া কৰিব লাগে এইফালে এইফালে। আৰু ইলিয়াছ ভাই, থেংক ইউ ছ' মাছ, থেংক ইউ ছ' মাছ। এই মানে ৰাতিপুৱাৰ পৰা বেচেৰা মোৰ কাৰণে ইমান কষ্ট কৰি আছে ভাই, মোৰ বাৰ্থডেৰ কাৰণে। কালি যেতিয়া মই ফোন কৰিছিলোঁ কৈছোঁ ভাই মোৰ বাৰ্থডে কালি, তুমি থাকিব লাগিব, ই চিঞৰি চিঞৰি এটাই কথা কৈছে, দাদা মই কি কৰিব লাগে। আৰু ৰাতিপুৱাৰ পৰা এই যে চাব পাৰিছে এইফালে বক্স, মানে ছাউণ্ড ছিষ্টেম যিমানখিনি কৰিব লাগে, তাৰপিছত এইফালে কাৰ্পেটৰ কাম যিমানখিনি কৰিব লাগে, তাৰপিছত এইফালে যিখিনি ডেকৰেশ্যন কৰিব লাগে, সম্পূৰ্ণ দায়িত্ব কিন্তু আমাৰ ইলিয়াছ ভাইয়ে লৈছে। তাৰ কাৰণে একদম থেংক ইউ ছ' মাছ। আৰু যিয়ে তো ফুল ব্লগ ভিডিঅ' মই ৰাতি আপলোড কৰিম, ৰাতি বনাম, ঠিক আছে। ৰাহুল, ৰাহুল এইফালে এইফালে, তো এয়া চাওক চাৰিওফালে চাওক, সম্পূৰ্ণ কাম চলি আছে, চাব পাৰিছে। আমি মেজি ৰিজৰ্টত আছোঁ, যদি কোনোবা আহিম বুলি ভাবিছে তেতিয়াহ'লে ৰাহুল আহিব না, চবে আহিব, কোনো টেনশ্যন নাই, তোমালোকৰ জাহিদ ভাইৰ বাৰ্থডে, গতিকে তোমালোকে চবে আহিবা, চবে আহিবা মেজি ৰিজৰ্ট নিয়াৰ বাই বেকী ব্ৰিজ, ঠিক আছে, সৰভোগৰ পৰা মাত্ৰ 2 কিলোমিটাৰ, গতিকে আহিব যদি বিচাৰিছে দেন আহক, ইয়াতে লগ কৰক, ভাল কৰি একদম ইনজয় কৰক, ঠিক আছে, কৰি পিনে ঘৰলৈ উভতি যাওক, নেকি ৰাহুল? আৰু ৰাহুল ঠিক আছে বাৰু, খোৱা ধোৱাৰ দায়িত্বটো লৈছা, ভালদৰে একদম প্ৰপাৰলি কৰিবা, ঠিক আছে। তো ফুল ব্লগ ভিডিঅ' মই ৰাতি আপলোড, প্ৰত্যেকটো কাম ষ্টেপ বাই ষ্টেপ কৰিব, চবে গাইড কৰা মানুহ আছে। আৰু আমাৰ এতিয়া হৈছে মেকআপ আৰ্টিষ্ট, একদম প্ৰফেচনেল মেকআপ আৰ্টিষ্ট হয় অজয় দা, মই বহুত ভাল পাওঁ তেখেতে, বহুত ভাল মানুহ মানুহ। তেখেতে কি কৰিছে, যোৱাকালি কিন্তু গুৱাহাটীত আছিলে, গুৱাহাটীৰ পৰা মোৰ মানে স্পেচিয়েলি এজনীয়ে তাক কল কৰিছে যে দাদা আপুনি কালি এনি হাও আহিব লাগিব। তাৰপিছত ৰাতি 4টা বজাত কল কৰিছে, হয়নে নাই? কল কৰি পিনে উঠাই দি ট্ৰেইনত আহিছে তেখেতে, আৰু এয়া ভণ্টি আছে, দুজন আহিছে, আৰু এজন আছে না, এই তিনিজন বহুত ভাল মানুহ হয়, বহুত ভালকৈ প্ৰপাৰলি মানে মেকআপ কৰিব পাৰে, মেকআপ আৰ্টিষ্ট। মই বাৰু মেকআপ নকৰোঁ, মানে স্পেচিয়েলি এজনে আছে মোৰ কাৰণে, তেখেতে কৰিব। তোমাৰ কেনেকুৱা লাগিছে আহি? বহুত ভাল লাগিছে ন, কেনেকুৱা লাগিছে ভণ্টি? ভাল লাগিছে, চবেই মানে গাইড কৰা মানুহ আছে আমাৰ, ষ্টেপ বাই ষ্টেপ গাইড কৰি যাব। থেংক ইউ ছ' মাছ, আজিলৈ এইখিনিয়ে, বাই বাই, জয় অসম।